নমস্কাৰ। আজি এটা নতুন ভিডিঅ' লৈ আৰম্ভ। আজি নতুন ভিডিঅ'টো হ'ল আপোনালোকক আজি মই বাৰু এখন ফাৰ্ম দেখুৱাম। ময়ো ঘৰৰ পৰাই আজি দোকান চোকান বাদ দি ওলাই আহিছোঁ। বহুত দিন ঘৰৰ পৰাই মানে ভিডিঅ' কৰিলোঁ, আজি মই ভাবিলোঁ অলপ বাহিৰৰ পৰাই কৰোঁ ভিডিঅ'টো। সেইকাৰণে ময়ো আজি দোকান চোকান বাদ দি হ'লে ময়ো যে ওলাই আহিছোঁ বোলো এটা আজি বাহিৰৰ পৰাই ভিডিঅ' বনাওঁ। এতিয়া কথাটো হ'ল কি, আপোনালোকক মই আজি দেখুৱাম একদম মানে সৰু সুৰাকৈ আৰু এখন বিজনেছ আৰম্ভ কৰিব আহিব নতুন, যদি কোনোবাই তাৰমানে কৰিব খোজে একদম সৰুকৈ কম পইচা ইনভেষ্টমেণ্ট। আৰু মই আপোনালোককতো জানেই সদায় মই আপোনালোকক কম পইচা ইনভেষ্টমেণ্টৰে মানে ভিডিঅ'বিলাক দি থাকোঁ, যাতে মানে কম ইনভেষ্টমেণ্টত মানে আপোনালোকে আৰম্ভ কৰিব পাৰে। এখন হ'ল গাহৰি ফাৰ্ম। ফাৰ্ষ্ট কিন্তু ই আৰম্ভ কৰিছিল ইয়াতে এই বাহুৰ কম পইচাত, এইটো নিজে বনাব আহিব, বেছি পইচা খৰচ নপৰে, ক'বাত 5-6 মান টকা খৰচ কৰিব। এখন হৈছে ফাৰ্ম, এইটো হৈছে কম। তোমাক কথা লাগিব, এই উঠাই দিছোঁ দিলক দা, এইটো একদম যদি মাছ মাৰিবৰ কাৰণে লাগে লৈ যাব হায়াৰ কৰি। গোৱা পুখুৰী পাৰত পাছ আহি আছে। এতিয়া কথাটো হৈছে কি, এতিয়া এই যদি মানে কি ফাৰ্ম কৰিব খোজে আপোনালোকে নতুন কৰি এই কৰিব পাৰে, ইয়াৰে লাভটো কথা বেয়া নহয়। কিন্তু কথাটো হৈছে কি, এতিয়া মেইন কথা হৈছে ইয়াৰে ঘৰটো। ঘৰটো আপোনালোকে ফাৰ্ষ্ট আৰম্ভণি বাঁহৰো বনাব পাৰে, বাঁহৰ বনাই হ'লেও কৰিব পাৰে, কিন্তু মানে বাঁহৰটো অলপ কম খৰচত হ'ব। আৰু ইনকৰি যদি পাকাৰ বনায়, পাকাৰ বনালে কিন্তু খৰচটো বেছি হ'ব। ইনকৰি বনালে ইনকৰি বনালে খৰচটো বেছি হ'ব। ই আৰম্ভ কৰিছে নতুন কৰি, নতুন নহয় কেইবছৰমান হ'ল বিশ্ব কৰিব, খাহি আনিছিলি আৰু কি বুলি কয় কেইবাৰ বেচিলি, 3 বাৰমান বেচাল নেকি, 4 বাৰমান বিক্ৰী কৰিলাক। বেলেগ বেছি কষ্ট নাই, দানা কেইবাৰ দিয়া দিনটোত, মানে ৰাতিপুৱা একবাৰ আৰু আৰু চাফা কেইবাৰ কৰা দিনটোত, দিনটোত এই গোটেইকেইটা মাইকীয়ে। এই চানা কিমানকৈ কিনি আনিছা, মানে আগতা চানা কিমান দিনত বিক্ৰী কৰিব পাৰি, 6 মাহত বিক্ৰী কৰিব পাৰি? 6 মাহত বিক্ৰী কৰিলে তো খাই হ'লে অলপ টাইম লাগে, খাই হ'লে ওলাই গেলা হয়। দানাটো কি দিয়া, দানাটো ইয়াতে কথাটো হৈছে কি, কিনা মানে কিনা দানাটো মানে বেছি ব্যৱহাৰ নকৰে, এইটো হৈছে মই এইকাৰণে কৈছোঁ কম মানে কম খৰচত আৰু, মানে কি কিনা দানাটো বেছি ব্যৱহাৰ কৰিব নালাগে। কিনা দানাটো আপোনালোকে ব্যৱহাৰ নকৰাকৈ মানে আৰম্ভ কৰিব পাৰিব। আৰু ই কিন্তু কমকৈ আনিছে, ই ইয়াৰ বৰ্তমান এতিয়া 3টা আছে কিন্তু 3টা মাইকী ইয়াৰ। তো এতিয়া কথাটো হৈছে কি, আপোনালোকেতো বেছি এতিয়া বেছি কৰি আনিব খুজিলে বেছি কৰিও আনিব পাৰে, কিন্তু বেছি কৰি আনিলে প্ৰব্লেম এটাই, সেইটো বস্তু আপোনালোকে মানে নাভাবে কোনেও। কথাটো হৈছে কি দানাটো, বেছি কৰি যদি আপোনালোকে গাহৰি আনে নহয় ইয়াৰে প্ৰব্লেমটো হৈছে কি দানাটো, দানা কিন্তু তেতিয়া মানে কি বহুত লাগিব। আৰু আকৌ নাই ইনকৰি টাইম টাইম কৰি ফেলে চাফা কৰি দিলে হ'ল হ'ল কি, এতিয়া নতুন নতুন কৰি যদি কৰিব খোজে গাহৰি ফাৰ্ম ধুনীয়া লাভ আছে লাগে। মই আপোনালোকৰ লগত কথা পাতি দাওঁ লাভ আছে নে নাই, আপোনালোকে বিশ্বাস নকৰিব পাৰে। এতিয়া বিশ্বৰ কথাটো হৈছে কি, শ্বেয়াৰ দিছোঁ অলপ, এতিয়া কথাটো হৈছে কি, তইতো কিমান দি আনা বুলি ক'লি, মানে এটাত 5,500 টকা, 5,000 ধৰচোন, 5,000 হ'লে 3টা ডাল 15,000 টকা। এতিয়া কথাটো হৈছে এইটো বেছি পাই কিমান দিনত পাৰিব, ছয় মাহলৈ যায় খাহিৰো সেয়ে দাম 5,000-5,500 দামটো আগে না আগে দাম। অঁ এতিয়া 6 মাহত বেচিব পাৰি, এতিয়া 6 মাহত বেচিব পৰা হ'লে লাভ কিমান থাকে, 6 মাহৰ লাভটো কিমান মান থাকে, দানাটো মানে দানাটো মানে মাইকী মাইকী কাৰণে ভালকৈ খোৱা না, অলপ ফেটচটো বেছি হ'ব, এতিয়া খাহী হ'লে ফেটচটো বেছি হ'লেও কথা না লাগে। এনে লাভ কিমানমান হয় আৰু 5 মাহত 6 মাহত লাভ মোটামুটি আগতে হেৰি পৰা চৰ্বি মানে চৰ্বি হৈছে ব্ৰইলাৰৰ পাখা হেৰি আনি কিনে এইটো আপোনাৰ
উহাই কিনে দিব লাগে। আৰু দ্বিতীয় কথা হৈছে কি, এই আলু চালু আলু আলু চাপৰ চাপৰ দাম দাম বেছি চাপৰৰ, মাকৰ গুড়া মাকৰ গুড়া অলপ অলপ কচু বেছি হেৰি নাই, কচু চচু দিব পাৰে উহাই কিনে। আৰু এনে বেমাৰ আজাৰ, বেমাৰ আজাৰ বিশেষ মই এতিয়া গেলি পোৱা নাই, আজি মোৰ চানা আনিবলৈ 6 মাহ হৈ গ'ল, গতিকে মই আজি গেলি পোৱা নাই। তাততে যি তাৰমানে ভেকচিন দিছিল, মই মাৰাও নাই এতিয়ালৈ, আৰু বোধহয় মোৰ সেই হওঁ নাই, মই বেমাৰ আজাৰটো কম। এতিয়া যদি কোনোবাই নতুন নতুন চলি যদি এই গাহৰি ফাৰ্ম আৰম্ভ কৰিব খোজে, এৰ ওপৰত কিবা ক'ব খোজে নেকি? নতুন নতুন হ'লে মই এতিয়া কওঁ যে ডাইৰেক্ট খাহীয়ে নি লাভ নাই, খাহী যদি আনে দুটা, মাইকীও লাগে, মাইকী এটা বা মতা, মাইকী দুটা মতা এটা আনক, তেতিয়া লাভ আছে। মানে চানাটো প্ৰডাকশ্যন কৰিব লাগে, চানাটো প্ৰডাকশ্যন হ'ব, আৰু চানা প্ৰডাকশ্যন হ'লে এইটো লাভ এদিন নিমিলে অংগটো, মানে চানাটো, মানে চানাটো চানাটো মানে কি চানাটো কিনাতে পইচাটো বেছি যায়, চানাটো কিনাতে। এতিয়া চানা যদি ছয়টা এটাৰ পৰা ছয়টা হয়, যদি নতুন ল'ৰা নতুন ল'ৰা এটা যদি আৰম্ভ কৰিব খোজে, এটা মাইকী এটা মাইকী বা মতা এটা আনিলে খাহী দুটা, খাহী দুটা বা তিনিটা আনিলে, খাহীটো অলপ গুচি গেল 5 মাহত, সেই পইচা দি তাৰমানে এখানি হৈ যায়, তাৰে পৰা আৰু খাহী আনিলে তাৰ পইচা আছে যদি, সেনেকৈ অলপ অলপকৈ কৰিব লাগিব। মানে একা লাগে কৰিলে মানে কি দানাৰ প্ৰব্লেমো আহিব, আগতেতো মোৰো সেই আছিলে, মই খাহীয়ে কৰিছিলোঁ, কিন্তু খাহী কৰি কিনে এতিয়া মই বোলো মাইকীৰে হেৰি কৰোঁ। এই কথাটো মানে সেই সেইকাৰণে আপোনালোকে কি জানে না, নতুন মানে ধৰক নতুনকৈ আপোনালোকে কৰে কি আৰম্ভ কৰি দিয়ে, বহুত চানা টানা আনে, আৰু এৰে পইচাটোতো আপোনালোকৰ ডেইলি নাহে, ডাঙৰ কথা হৈছে এইটো, আপোনালোকে 5 মাহ 6 মাহ মানে কি ৰক্ষা লাগিব। সেই বস্তুটো মানে কি হয়, নতুন মানে নতুন ল'ৰাৰ কাৰণে অলপ টান হৈ যায়, যেনে দানাৰ প্ৰব্লেম আহে, সেইকাৰণে কৈছোঁ যাতে আপোনালোকে মানে কি এই বস্তুটো নকৰিব। এই ভিডিঅ'টো এইকাৰণে চাব আপোনালোকে কি কি কথাখিনি কৈছে, এইখিনি কথা অলপ গুৰুত্ব দিব, এইখিনি কিন্তু ডাঙৰ কথা, আৰু এইখিনি অভিজ্ঞতাৰ ওপৰত কৈছে, কিন্তু এনাই মানে কোৱা নাই কথাখিনি, মানে দানাটো মেইন প্ৰব্লেম। এই বস্তুটো মানে কি নতুন কৰি আৰম্ভ কৰা ল'ৰাই মানে এই বস্তুটো নাভাবে, যি দানাৰ খৰচটো মানে পিছত ভাবে, চানা টানা অনাৰ পিছত পইচা ল'লা ক'ৰবাৰ পৰা লৈ পেলাই গাহৰি আনিলা, আনি পেলাই ধাম ধুম 10-15টা গাহৰি সোমাই দিলা, ডেইলি মানে দানা লাগিব 1 কুইণ্টেল, সেইকাৰণে কৈছোঁ বহুত দানা লাগে, সেইকাৰণে আপোনালোকক কওঁ। বাৰু হ'ব দে এইটো ভিডিঅ', আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু কাষত থকা ঘণ্টিটো বজাই দিব, ঠিক আছে।